এটি ফাৰুৰে আপোনাৰ জনাব দিবৰুৱে তাৰকি সচা কেন্দ্ৰ আমাৰ বিকাবলিয়া এফালে দি ভুই দিয়া তো ভুই দি কলে এবাৰ তেখেতক সম্বোধন হিমন্ত গগৈ প্ৰচাৰ সম্পাদক কেন্দ্ৰীয় সমিতি মিলন নয়ন বুঢ়াগোহাঁই জিলা সাধাৰণ সম্পাদক সাংস্কৃতিক সম্পাদক নৱজ্যোতি বৰুৱা এটি ৰেগনেৰে আৰু এখনি হেংদাম টাইম ছাত্ৰ সন্থাৰ তৰফৰ পৰা যাতে দেশ আৰু জাতি ৰক্ষা কৰিবৰ কাৰণে বিজু সাজেকা ডাঙৰীয়া সকলো সদায় আগত থাকে। আজি মেডাম মেফি বিৰাজমান আটাচুৰ কেন্দ্ৰীয় এই উৎসৱত অনুষ্ঠানত মোক নিমন্ত্ৰণ জনোৱাৰ বাবে আমাৰ মিলন সমন্বিতে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা ৰাখিছোঁ আজি আমাৰ এই অনুষ্ঠানটোৰ যোগেদি পূৰ্বজসকলক আমি শ্ৰদ্ধা নিবেদন কৰিম আৰু তেখেতলোক য'তে আছে ভালদৰে থাকক, আমাক আশীৰ্বাদ দিয়ক, স্বৰ্গদেউ চুকাফাই কেনেকৈ অসমখনক বৰ অসম লৈকে গঢ় দিলে সেই আদৰ্শৰে যাতে আমি কাম কৰোঁ সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছোঁ, সকলোৰে পৰা শুভাশী শুভকামনা বিচাৰিছোঁ। মইতো তেনেকুৱা একো শুনা নাই, কোনোবাই ডিমাণ্ড কৰিব পাৰে, ডিমাণ্ড কৰিলেইতো সকলোখিনি নহয়। আমি অসমত সকলো থাকিব খোজোঁ, আনকি মই ভাবোঁ যে কমতাপুৰৰ এই বৰ্তমান কমতাপুৰৰ ৰাইজো অসমৰ লগত থাকিব খোজে। কোনোবা এজন দুজন ব্যক্তিয়ে হয়তো বেলেগ চিন্তা কৰিব পাৰে, কিন্তু বিশেষ তেনেকুৱা চিন্তা কৰিবলগীয়া আছে বুলি মই নাভাবোঁ। তাক তাৰপাছত আকৌ কৈছোঁ, কোনোবাই দুই এজনে দাবী কৰে কেতিয়াবা, সকলো দাবীটো পালন কৰা বা পূৰণ কৰা সম্ভৱো নহয়, কিন্তু অসমখনত আমি সকলোৱে সমিলমিলেৰে আছোঁ, সমিলমিলেৰে থাকিম।